যেটো সময়ত স্পেৰো পাবলৈ এটা নোহোৱা হৈ গৈছে তোমাৰ ঘৰত ইমান স্পেৰো কেনেকে যেতিয়া স্পেৰো উঠে মই তেতিয়াই উঠো যিমান আন্ধাৰ হওক সানৰাইজ হওক এটো কথা নাই 5:30 5টা মই উঠিমেই অকল হিয়তক দিবৰ কাৰণে এতিয়া আমাৰ বেলকনিত 100তকৈ বেছি স্পেৰো সদায় ৰাতিপুৱা খাব আহে This is Super Hits 93.5 Red FM. Moi asu apunar logot RJ Pallavi aru apnalokok welcome korisu to another episode of the Eco Hour show. Aru ekhinite moi sinaki korai dibo bisarisu amar hoite aji ase bird conservationist aru popularly known as the bird girl Jimli Barua. Hello Jimli, welcome to Red FM. Hi Pallavi, thank you. Thank you Jimli ohar babe aru prothomote agotiyako notun bochor hubesha janaisu dei. Happy New Year tomako. Thank you so much. Aru Jimli jehetu bird girl buli khyato kyo hetu hoy moi apunak kom baru কিন্তু প্ৰথমতে জানিব বিচাৰিম জিমলি যেটো সময়ত স্পেৰো পাবলৈ এটা নোহোৱা হৈ গৈছে তোমাৰ ঘৰত ইমান স্পেৰো কেনেকে ইমান স্পেৰো এটা সময়ত আমাৰ এৰিয়াটোতো স্পেৰো নাছিলে মই পাহৰি গৈছিলো স্পেৰো আমি নেদেখিছিলো তাৰপিছত এটো 11 ইয়াৰ্স পিছ আগৰ কথা মানে 11 ইয়াৰ্স আগত এটা দুটা স্পেৰো জাস্ট বেলকনিত আহিছিলে তাৰ পিছত তেতিয়া মানে এটা মোৰ বাৰ্ড আছিলে টুইটি তো হি নাথাকাৰ পিছত টুইটি নাথাকাৰ পিছত মই ভাবু যে হি পঠিয়াই দিছিলে স্পেৰোবোৰ সো তাৰ পিছত স্পেৰোৰ এটা ষ্টৰী আৰম্ভ হ'ল মই হিয়তক খাব দিব আৰম্ভ কৰিলো তাৰ পিছত নাজানাকে কেতিয়া টাইম পাৰ হৈ গ'ল এবছৰ গ'ল দুবছৰ গ'ল হিয়তৰ পপুলেশনটো বাঢ়িব আৰম্ভ কৰিলে বেলেগ বেলেগ স্পেৰো খাব আহিলে হিয়তৰ পোৱালি হ'ল হৈ হেতু এতিয়া এটা 11 ইয়াৰ্স হৈ গ'ল জাৰ্নি টু 11 ইয়াৰ্স হৈ গ'ল 11 ইয়াৰ্সৰ পিছত এটো এটা কনজাৰভেশন টাইপ হৈ গ'ল এতিয়া আমাৰ বেলকনিত 100তকৈ বেছি স্পেৰো সদায় ৰাতিপুৱা খাব আহে হিহঁত এতিয়া ওয়াইল্ড স্পেৰো টাইপ নহয় মোৰ পেটস টাইপৰ স্পেৰো বিলাক পেট আৰু মোৰ ৰাতিপুৱা হিহঁত আহে হিহঁতৰ কাৰণে মই ৰাতিপুৱা উঠো ইমান ঠাণ্ডা হলেও মই হিহঁত যেতিয়া স্পেৰো উঠে মই তেতিয়াই উঠো যিমান আন্ধাৰ হওক সানৰাইজ হওক এটো কথা নাই 5:30 5টা মই উঠিমেই অকল হিহঁতক দিবৰ কাৰণে এতিয়া আহোতেও দিয়ে আহিছো খানাটো এনি টাইমে পুৰা এভেইলেবল থাকে ইভিনিংলৈ তো ইয়াতে ইয়াতে খাই জুনে বহুত দিন স্পেৰো দেখা নাই তেওঁলোকে ডেফিনেটলি জিন্দি ঘৰত গৈ পেলাই এখৰ ওপৰত স্পেৰো দেখিবলৈ পাব একেলগে একদম হাউস স্পেৰোটো হাউস স্পেৰো যেটো নাইকিয়া হৈ গৈছে ইউৰেশনটো থাকে হাউস স্পেৰোটো আছে মোৰ আৰু জিমলিৰ নামটো আমি চিৰিয়াখানালৈ গলেও দেখা পাম বিকজ তাত এটা বিৰাট ধুনীয়া এক্সোটিক বাৰ্ড এটা আছে ব্লু এণ্ড গোল্ড মাকাও যেটো জিমলি এডপ্ট কৰি থৈ দিছে ৰাইট সো জিমলি এই যে মানে এডপ্ট কৰিলা মানে সো লাইক why did you adopt the bird মই কিয় এডপ্ট কৰিলো ফাৰ্ষ্টতে এডপশনৰ কথাটো জানিছিলো মই জুত আছিল বুলি তো এটো বন্ধ হৈ গৈছিলে হেতু বহুত হেৰি কৰাৰ পিছত মই ওপেন কৰাৰ আনছা হল হেতুৰ ওপৰত আৰ্টিকেল ওলাইছিলে বহুত মানে নিউজ পেপাৰত কিন্তু মই যেতিয়া ফাৰ্ষ্ট তাক দেখিছিলো এনুকা লাগিছিলে মই তাক লৈ আহিম কিন্তু লৈটো আহিব নোৱাৰি তেতিয়া মোৰ মনত পৰিলে এডপশন আছে তো এডপশন কৰো তো এনেকে লাগি তাক এডপশন কৰি ললো তাৰ নাম এটা দিছো তাৰ নাম উইশ হয় কিন্তু হিও এতিয়া মোৰ পেট টাইপ জুত থাকে কিন্তু হি মোৰ পেট হয় যে আমাৰ ঘৰত না থাকে হি জুত থাকে হি মোৰ বেবি আৰু বেবি যিমানে ডাঙৰ হ'ল বুলি কথা নাই মোৰ বেবি সো আৰু যি সকলে এনেকে এডপ্ট কৰিম বুলি ভাবে জুৰ বাৰ্ডছ বিশেষকৈ সো দে শুড গো আহেড নহয় জানো এডপশন কৰিব লাগে এডপশন বহুত এটা ভাল এটো নিজৰ ভাল লাগে যদি কেতিয়াবা এনুকা হয় যে ঘৰত আনি ৰাখিব জাগা না থাকিব পাৰে মানুহৰ টাইম না থাকিব পাৰে মানুহ উলাই যায় আজিকালি কাম থাকে সবৰে সো এটো এটা যদি স্পন্সৰ কৰিব পাৰে এটো এটা ৰেসপন্সিবিলিটি ল'ব পাৰে যিকোনো এটা বাৰ্ড এনিমেলৰ তো এটো নিজৰ স্যাটিসফ্যাকশন নিজৰ ভাল লাগে যে মই কোনবা এটা এনিমেলৰ ৰেসপন্সিবিলিটি লৈছো এটো জুনে নহক টাইগাৰ ho ya lion ho koi bhi okay aru eta kotha janibo bicharim bahut ajikali exotic species of birds ghorat rakhe so teolukor diet tu baru mane keneke maintain kore exotic species or diet to বহুত ইম্পৰ্টেন্ট মানুহে ভাবে আনিলে আমি যি খাও হেতু দিলে হল হেতু সবতছে ডাঙৰ ভুল হেতু এটা এবিউসত পৰে তো হেনকে বেয়াকে ৰাখিব নোৱাৰে এবিউস সকল এনুকা নহয় বেয়াকে ৰাখিছানো বেয়া খানা দিয়া হেতু এবিউস এই কাৰণে সদায় জানি পলে কৰিব লাগে তো মেইন এটা মই কথা কও এক্সোটিক বাৰ্ডছৰ খানাত ফ্ৰুটস ভেজিটেবল যেটো 70% ভেজিটেবলস হ'ব লাগে 20% ফ্ৰুটস 10% ট্ৰিটস হ'ব লাগে সো ভেজিটেবলস সদায় বেছি তাৰপিছত ফ্ৰুটস তাহত ট্ৰিটস টু মেইন হ'ব না লাগে আৰু হিউম্যান ফুড কেতিয়াও দিব না লাগে এখিনিকে দিলে হিয়তৰ ডায়েটটো ভাল হৈ থাকে আৰু হিয়তৰ বহুত এনুকা থাকে সেফ আনসেফ তো সেফ ফ্ৰুট ভেজিটেবল হয় তাৰে মাজত কিছুমান বস্তু আনসেফ থাকে যেকিটা মেইন হয় একদম মানে সবৰে ঘৰত পোৱা যায় এগেটা হল এনুকা গাৰ্লিক অনিয়ন মানে নন ষ্টিক পেনত যেটো গন্ধ ওলাই হেবিলাকৰ পৰা হিয়তক দূৰত ৰাখিব লাগে এই যে মস্কিটো এবিলা গুড নাইট তাহত ধূপ ফেনাইল এসবৰ গন্ধ হিয়তৰ কাৰণে একদম টক্সিক যিকোনো বাৰ্ডৰ কাৰণে হেতু এক্সোটিক বুলি নহয় সো হেই সবৰ পৰা বচাই ৰাখিলে হিয়তৰ
এখন ঘৰ দিয়া যেন হয় ভাল তো সবে এডপ্ট কৰিব লাগে সবে পুহিব লাগে বাৰ্ড এনিমেল এখন ঘৰ পায় সো জিমলি যেহেতু সবফালে আৰ্বানাইজেশ্যন হৈ আছে ন এভৰিৱে কনক্ৰিট চৰাইবিলাক নোহোৱা হৈ গৈছে সো তেনেস্থলত আমাৰ এনভাইৰনমেণ্ট আৰু মানে বাৰ্ড ফ্ৰেণ্ডলি কৰিবলৈ মানে হোৱাট আৰ দ্য ষ্টেপছ উই শুড টেক বাৰ্ড ফ্ৰেণ্ডলি কৰিবৰ কাৰণে বহুত ষ্টেপ ল'ব পাৰি যেনেকৈ ঘৰত ৰখাটো এটা কথা বাহিৰৰ কাৰণে কৰিব পাৰি ঘৰত যদি ৰাখিব নোৱাৰে সদায় অলপ খানা আৰু পানী দি থ'ব লাগে কাৰণ গৰম দিন ঠাণ্ডা দিন চবৰে পিয়াহ লাগে তো বাৰ্ডছবিলাকে এটা পানী খাবৰ কাৰণে এটা জেগা পায় এটা খানা দি থ'লে অলপ খাব পায় উৰি উৰি যেতিয়া আহে তো সিহঁতৰ কাৰণে সেনেকৈ কৰিলে পপুলেশ্যনটো বাঢ়ে এটলিষ্ট খাবই নাপায় কিছুমান জেগাত আৰু নেক্সট বক্স দিব লাগে তেতিয়া সিহঁতে সেইখিনি জেগাতে ধুনীয়াকৈ সিহঁতৰ বাঁহ বনাই পপুলেশ্যনটো বাঢ়ে চ' নেক্সট বক্সটো চবেই দিব পাৰে যদিও ফ্লেটত থাকক নিজৰ বেলকনিত নেক্সট বক্স আজিকালি পায় আৰু খানাটো দিবই লাগে চবেই এটলিষ্ট দিবই লাগে পানী আৰু খানা Thank you so much. আজি the Eco Hour Show আমাৰ হৈতে আছিলে জিমলি বৰুৱা জিমলি নিজে এগৰাকী কনজাৰভেশ্যনিষ্ট হয় বাৰ্ড কনজাৰভেশ্যনিষ্ট আৰু লগতে she is popularly known as the bird girl. Thank you so much জিমলি আহাৰ বাবে Thank you. আজি the Eco Hour Show ইমানেই নেক্সট এপিসোডত আপোনাক আকৌ লগ পাম আৰু এজন নেচাৰ স্পেশালিষ্টৰ হৈতে so till then stay tuned to Super Hits 93.5 Red FM बजाते रहो बजाते रहो